নাই হাগ্ৰামা ডাঙৰীয়াই যিটো চুক্তি হ'বলৈ নিদিওঁ বুলি কোৱাটো ইয়াত ই প্ৰমোদ বড়োৰ একো ক্ষতি কৰিব বিচৰা নাই ই ৰাইজৰ ক্ষতি কৰিব বিচাৰিছে আজি ইয়াত যদি তিনিখনকৈ ইউনিভাৰ্চিটি হয় মেডিকেল কলেজ হয় দুখনকৈ ইয়াত এন আই টি হয় স্পৰ্টছ ইউনিভাৰ্চিটি হয় ৰেল কৰ্চ ফেক্টৰী হয় ডাঙৰ ডাঙৰ যদি অনুষ্ঠান প্ৰতিষ্ঠানবিলাক হয় ৰাইজৰ কাৰণে যদি কেন্দ্ৰীয় চৰকাৰৰ ডাইৰেক্ট ফাণ্ডিং আহে সেইটো হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই কিয় বিয়া পাইছে আৰু ইয়াতে মানে এইটো প্ৰমাণ কৰি দিছে কি হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই যে এই বি টি চি অঞ্চলৰ বা বি টি আৰ অঞ্চলৰ উন্নয়ন নিবিচাৰে জাতি জনগোষ্ঠী আগুৱাই যোৱাটো নিবিচাৰে এই কথাটোৱে মানে প্ৰমাণ কৰি দিছে গতিকে আজি তেখেতে যিবিলাক কথা কৈ আছে সেইটো তেখেতৰ নিজৰ হাতৰ কোঠাৰ ভৰিত মাৰা নিচিনা হৈছে তাত মোৰ একো ক'বলগীয়া নাই কিন্তু মই তেখেতক মই সেইটোৱে আহ্বান কৰিম কি আজি ৰাইজৰ কাৰণে ইমান ধুনীয়া এটা চুক্তি হৈছে এই চুক্তিটো বাধা দি পেলাই আপুনি ৰাইজৰ বিৰোধী স্থিতি নল'ব যোৱা সোতৰ বছৰত আপুনি ৰাইজৰ বিৰোধী কাম কৰিলে উন্নয়ন বিৰোধী কাম কৰিলে আপুনি কৰাপশ্যন কৰিলে দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰিলে আৰু এতিয়া যিটো এটা চুক্তি ইমান মানুহ মৰাৰ পিছত এই চুক্তিয়ে শান্তি প্ৰতিষ্ঠা কৰিছে অস্ত্ৰ মানে মুক্ত এটা সমাজ গঢ়াৰ কাৰণে এতিয়া এই চুক্তিটো বহুতখিনি অৰিহণা যোগাইছে আৰু এনেকুৱা সময়ত এই চুক্তিটো বিৰোধিতা কৰা মানে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই এইটোকে বুজাইছে কি এই অঞ্চলৰ উন্নয়ন নিবিচাৰে জাতি জনগোষ্ঠীৰ শান্তি সম্প্ৰীতি থকাটো নিবিচাৰে এই কথাটোৱে তেখেতে স্পষ্ট কৰিছে এইটো চৰকাৰে জানিব আমিতো বিচাৰোঁ যে নিৰ্বাচন হ'ব লাগে আজি বিহাৰত যদি নিৰ্বাচন হয় অন্য অইন ঠাইত যদি নিৰ্বাচন হয় আমাৰ ইয়াতো নিৰ্বাচন হ'ব লাগে আমি সেইটোকে বিচাৰোঁ কিন্তু আজি চৰকাৰৰ হাতত কি তথ্য আছে কি আছে এইটো চৰকাৰৰ কথা কিন্তু সুপ্ৰিম কোৰ্টে যিহেতু কৈছে কি ক'ভিড প্ৰট'কল মেইনটেইন কৰি নিৰ্বাচন হ'ব লাগে আমি ইউ পি পি এল দল হিচাপে আমিও ক'ম কি যেতিয়া পাৰে অতি শীঘ্ৰে মানে নিৰ্বাচনটো চৰকাৰে পাতিব লাগে নাই ষড়যন্ত্ৰটো একচুৱেলি হাগ্ৰাবা মহিলাৰী ডাঙৰীয়া আৰু তেখেতৰ দলে কৰিছে আৰু ষড়যন্ত্ৰটো এইকাৰণেই কৰিছে যে চাৰি এপ্ৰিলত যদি নিৰ্বাচন হৈ গ'লহেঁতেন এতিয়ালৈকে ইউ পি পি এলৰ চৰকাৰ হ'ল হয় আৰু তেখেতসকলে ৰঙাঘৰত থাকিব লগা হ'ল হয় আৰু এতিয়াও তেখেতসকলে ভয় কৰি আছে কি তেখেতসকলে যিহেতু নিৰ্বাচনৰ হাৰাটো চিয়'ৰ হৈ গ'ল এই নিৰ্বাচনৰ হাৰাৰ লগে লগে আজি দুৰ্নীতি ভ্ৰেষ্টাচাৰ জব কাৰ্ড আই আৰ ঘৰৰ পইচা সাৱা বিভিন্ন এৰিগেশ্যন বিভিন্ন স্কীমৰ পইচা খোৱা এইবিলাক ইনকুৱাৰী আৰম্ভ হ'ব আৰু তেখেতসকল জেলত যাব লগা হ'ব এইখিনি কথাকে তেখেতসকলে আজি ভয় কৰি ওপৰে ওপৰে কৈ আছে নিৰ্বাচন লাগে ইফালে ধৰ্ণা ৰেলী কৰিব বিচাৰিছে ৰাইজক দেখাবৰ কাৰণে কিন্তু ভিতৰে ভিতৰে তেখেতসকলে নিৰ্বাচন হোৱাটো বিচৰা নাই আৰু ইয়াৰ প্ৰমাণটো হৈছে এই চৰকাৰখন তেখেত তেখেত সকলোৰে চৰকাৰ ইউ পি পি এলৰ নহয় তিনিজন মন্ত্ৰী কাৰ আছে ইউ পি পি এলৰ মন্ত্ৰী আছে নেকি তেখেতসকলৰে আছে এম এল এ কাৰ আছে তেখেতসকলৰ আছে আমাৰতো এম এল এ নাই গতিকে সেই নাটকবিলাক কৰাটো ৰাইজে ইতিমধ্যে গম পাইছে কি হাগ্ৰামা মহিলাৰ ডাঙৰীয়াই অত্যন্ত ভয় কৰি পেলাই আজি নিৰ্বাচনটো ভিতৰে ভিতৰে পিছুৱাই আছে তেখেতে কৈছে কোনোবা কাৰোবাৰ লগত কথা পাতিছে এইবিলাক কথা চথা পাতি পেলাই নিৰ্বাচন পিছুৱাই লৈ গৈ আছে আৰু গণতান্ত্ৰিক প্ৰক্ৰিয়া থকাটো তেখেতে নিবিচাৰে সত্তৰ বছৰত যিহেতু তেখেতে চিভ আছিলে একানৈকত্ব বাট চলাইছিলে আৰু আজি নিৰ্বাচন হ'লে এটা গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ মাজেৰে সম মৰ্যাদা সম অধিকাৰ প্ৰদান কৰি ইউ পি পি এলে এটা ধুনীয়া এটা মানে সকলো পাৰ্টিচিপেটৰী ডেম'ক্ৰেছি এটা লৈ যাব ইটো হাগ্ৰামা মহিলাৰ ডাঙৰীয়াই শংকিত হৈছে ভিতৰৰো নাই বাহিৰৰো নাই তেখেততো একদম ওপৰতে বুজাবুজি আছে নহয় যদি বুজাবুজিয়ে নাই তিনিজন মন্ত্ৰী কিয় থৈ দিছে ওলাই আনক মন্ত্ৰীটো তেতিয়া ৰাইজে বুজি পাব নে তেখেতৰ মানে বুজাবুজি নাই বুলি আজি মন্ত্ৰীও থাকিব চৰকাৰো চলাব আৰু বেলেগকহে আঙুলি দেখাব এইটো কেনেকৈ হ'ব